Namaskar, I'm Prakash. Final report. Studio Paraspita Goswami. Our Honey big breaking news. Delhi Abhimukhi Rail or Gulisarana. Guwahati Kamakhya Station of Jatra Korisil Rail Khane. Gulisarana, Nihoto Ejon Luk, Nihoto Lukzana Porisa, Bottoman Alois, Zaniba Prahwanai. Lukzana Kahot at a pistol Uttar Krahose. Kamakhya Delhi Abhimukhi 12505 number Northeast Express or Gulisarana Ghatana. New Jalpai Grid Hong Kurito Hose, a Ghatanati. Rail Khonor GSNFLS 199316 number about Hong Kurito Hose. ঘটনা ইতিমধ্যে ঘটনা সলেড রেল আরকি উপস্থিত হইছে লোকজনৰ মিটতে নিউ জলপাইগুৰি ষ্টেচনত নমুৱা হৈছে বৰ্তমান নিউ জলপাইগুৰি ষ্টেচনত ৰখাই থোৱা হৈছে ৰেলখন পুনৰবাৰ জনাও যে দিল্লী অভিমুখী ৰেলত এক গুলি চালনাৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী কামাখ্যা ষ্টেচনৰ পৰা যাত্ৰা কৰিছিল ৰেলখনে গুলি চালনাত নিহত হৈছে এগৰাকী ব্যক্তি নিহত লোকজনৰ পৰিচয় মুহূৰ্তলৈকে লাভ কৰা হোৱা নাই কিন্তু লোকজনৰ কাখতে উদ্ধাৰ কৰা হৈছে পিষ্টলটো কামাখ্যা দিল্লী অভিমুখী 12505 নম্বৰ Northeast Express or a Guli Salonar Ghatana, New Jalpai Grid Hong Kutu Hole Ghatanati, Rail Connor, GSNFLS 199316 number of Dabat, a Ghatana Hong Kutu Hose, it might take Ghatana Solid, Rail Arcu Posse Hose, Nihota Luke Jarar, Porson of Jarahuana Kitu Mitode, it might take Jalpai Grid Station of Domua Hose, bottom one New Jalpai Grid Station of Rock Haitua Hose, a Rail Con. Our phone line is also available. Rocky Boy, a Gulisana Kotana, Jodiba, Nihota Biotu Graki, Poisotel Kalafkor, and Akinu Kune, Gulisana Korse, Kikarno de Kotana Hong Kutu Hole, Kito Topole. I say. Hoy Rosmita, Nisoko Volibo, Sanseloko Kotana Hongotito Hole, Guahati Pra, Dilio Vimuki Zikon, Northeast Express, 1255 Northeast Express, already Northeast Express of the third Elkono GSNF. LS 199316 number or the general dobat ei ghotona hongotito hoiso tegora ki byakti mito obosthat uddhar kora hoise ar tek kafate eta pistol uddhar kora hoise ar etia leke ei samagra ghotona sandarbot toitho pohorle ahana asolte eya hoitane an kiba he samagra ji toitho etia pohorle ahana kintu railot kene dhoronor ghotona hongotito kwate sodike asolte sanchollo birat korise jehetu dilli omimuke rail khon goyesil gotike jehetu new jalpaiguri stationor পতে এই ঘটনা সংঘটিত হৈছে আৰু লোকজনৰ মিটতে বৰ্তমান নিউ জলপাইগুৰি ষ্টেচনত নমুৱা হৈছে আৰু কি ৰেল আৰু কিটা উপস্থিত হৈছে আৰু সমগ্র ঘটনাৰ তদন্ত তেওঁলোকে অব্যাহত ৰাখিছে আৰু ইতিমধ্যে এটা কথা উল্লেখ কৰিব বিচাৰিছো যে তেওঁৰ কোনো পৰিচয় ইতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই আমাৰ হাতত যিমানখিনি তথ্য আহি পৰিছে এই যে ব্যক্তিজনৰ আসলে এই ঘটনা সংঘটিত হোৱাৰ পাছত যাত্ৰীসকলে আসলে সংকিত হৈ যি ৰেল আৰু কি খবৰ দিয়া ৰেল আৰু কি ইতিমধ্যে নিউ জলপাইগুৰি ষ্টেচনৰ সমীপতে যেতিয়া ঘটনা সংঘটিত হৈছিল আৰু নিউ জলপাইগুৰি ষ্টেচনত ৰেলখন ৰখায় আৰু ব্যক্তিজনৰ হাতত যি কাকৰ যিটো পিষ্টল উদ্ধাৰ কৰা হৈছে আসলে ব্যক্তিজনৰ নিজৰ পিষ্টল নে আন কোনোবাই সেই পিষ্টলটো ব্যৱহাৰ কৰি ব্যক্তিজনক গুলিয়াইছিল সেই কথাও এতিয়ালৈকে পৰলৈ অহা সমগ্ৰ ঘটনা সন্দৰ্ভত এতিয়াও যি অনুসন্ধান অব্যাহত আছে ৰেল আৰক্ষী অনুসন্ধান অব্যাহত ৰাখিছে আৰু এই যি ৰেলখন নৰ্থইষ্ট এক্সপ্ৰেছ 12505 নৰ্থইষ্ট এক্সপ্ৰেছখন দিনৰ প্ৰায় 12 বজাত কামাখ্যা ৰেল ষ্টেচনৰ পৰা দিল্লী অভিমুখে গৈছিল সেই ৰেলখন এতিয়াও যি নিউ জলপাইগুৰি ষ্টেচনত বৰ্তমানেও ৰখাই থোৱা হৈছে নিশ্চয় আৰু যিহেতু ষ্টেচনটো বৰ্তমান ৰখাই থোৱা হৈছে গতিকে পুনৰ কেতিয়া এই ৰেলখন চলিব বা যাত্ৰীসকলৰ অৱস্থা বৰ্তমান কেনেকুৱা যিহেতু যথেষ্ট সময় হৈ গৈছে আৰু বৰ্তমানলৈকে যিহেতু মিটতে উদ্ধাৰ কৰা হৈছে গতিকে কিছু হয়তো আনুষ্ঠানিকতা থাকিব এতিয়া আৰু কিবোৰ হয় নিশ্চয়কৈ যিহেতু ৰেল আৰক্ষীয়ে ইতিমধ্যে মই উল্লেখ কৰিছো যে ৰেল আৰক্ষীয়ে তেখেতৰ মৃতদেহ বৰ্তমান ষ্টেচনত নমাইছে আৰু যি প্ৰয়োজনীয় যি তদন্ত বা অনুসন্ধান তেওঁলোকে অব্যাহত ৰাখিছে আৰু তাৰ পাছতে হয়তো প্ৰয়োজনীয় যিসমূহ কাম কাজ বা তেওঁলোকৰ যি অনুসন্ধান অব্যাহত সম্পূৰ্ণ হোৱাৰ পাছত ৰেলখন যাবলৈ দিয়া হ'ব এটা কথা ক'ব লাগিব যে ৰশ্মিতা এই মুহূৰ্তত এটা কথা ডাঙৰ আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে এখন ৰেলত যিহেতু কোনো এগৰাকী ব্যক্তিয়ে ৰেল ষ্টেচনত তেওঁ প্ৰৱেশ কৰাৰ আগতে আচলতে মাৰণাস্ত্ৰলৈ কিদৰে প্ৰৱেশ কৰিলে ৰেল ষ্টেচনত বা ৰেলখনত গ'ল সেই কথাক লৈ এতিয়াও যথেষ্ট এক ডাঙৰ প্ৰশ্ন আৰু যাত্ৰীৰ যি নিৰাপত্তাৰ প্ৰতি এক ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে আৰু তাক লৈ যিহেতু বৰ্তমান আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰক্ষী তদন্তত পৰৱৰ্তী সময়ত কি তথ্য পোহৰলৈ আহে সেয়া জানিব পৰা যাব ৰেলৰ যাত্ৰীসকলৰ কিবা ভাষ্য সংগ্ৰহ কৰাৰ পৰা গৈছে নেকি এই সন্দৰ্ভত যে কিহৰ পৰা গুলীচালনা হ'ল বা কি কথা লৈ আচলতে এই গুলীচালনাৰ ঘটনা সংঘটিত হ'ল কোনো লোকৰ বা তেওঁলোকে চিনা পৰিচয় কোনো লোক আছিল নেকি সেই সময়ছোৱাত
হয় বর্তমান লকে রেল রেলখন যাত্রা করা কোনো যাত্রীর তেনকা ধরনর তথ্য বা তেনলকর কোনো ভাইক আমি লাভ করিবল হয়কম হয় নাই যেতো দিও মো ভিজুয়াল আমি লাভ কৰিছো এমো ভিজুয়াল ইতিমধ্যে আপোনাৰ লগতে নিউজ 18 অসম নর্থ ইষ্টৰ সমগ্র দৰ্শক সকলে ইতিমধ্যে দেখা পাইছে যে আসলে রেলখন ৰখাই থোৱা হৈছে নিউ জলপাইগুৰি রেল ষ্টেচনত আৰু এগৰাকী যি ব্যক্তি মৃতদে যি জেনেৰেল ডবাৰ ওপৰৰ যি হা সামগ্রী রাখে সেই ঠাইত তেখেতৰ মৃতদে পৰি আছে আৰু তাৰ কাষতে এটা পিষ্টল পৰি আছে গতিকে সমগ্র ঘটনা সন্দৰ্ভত এতিয়াও কোনো ধৰণৰ তথ্য পোহৰলৈ অহা নাই বা কোনো ভাষ্য আমাৰ হাতত আহি পৰা নাই পৰৱৰ্তী সময়ত ৰেল আৰক্ষী বা উত্তৰ পূব সীমান্তৰ ৰেলৱেৰ যি উচ্চপদস্থ বিষয়াৰ আমি ভাষ্য গ্ৰহণ কৰিলে তেনেকৈ আমি আগবঢ়াবলৈ কাৰণে যত্ন কৰিম ধন্যবাদ জনাইছো ৰকিবৰ আপোনালোক আৰু এনেদৰে এটা দেখিবলৈ পোৱা গৈছে যে দিল্লী অভিমুখী ৰেলত এক গুলীচালনা ঘটনা যদি ইতিমধ্যে পৰিচয় এতিয়ালৈকে জানিব পৰা হোৱা নাই ব্যক্তিগৰাকীৰ কিন্তু মৃতদেহ ইতিমধ্যে নমোৱা হৈছে যদিও বা ৰেলখন বৰ্তমান কামাখ্যা ষ্টেচনৰ পৰা যাত্ৰা কৰা এই ৰেলখন বৰ্তমান নিউ জলপাইগুৰিতে ৰখাই থোৱা হৈছে যিটো এক ঘটনা সংঘটিত হৈছে গুলীচালনাৰ ঘটনা কিন্তু কোনে কি কাৰণত এই গুলীচালনা সংঘটিত কৰিলে সমগ্ৰ ঘটনা ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে এতিয়া কোনো ধৰণৰ তথ্য লাভ কৰা হোৱা নাই কিন্তু যিগৰাকী ব্যক্তিৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে সেই ব্যক্তিগৰাকীৰ কাষতে উদ্ধাৰ কৰা হৈছে এই পিষ্টল গতিকে পিষ্টলটো তেওঁৰে আছিল নে আন কোনো লোকে তেওঁক হত্যা কৰিলে সেয়া এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই যদিও কেনেদৰে আচলতে ইমান সুৰক্ষা থকাৰ পিছত ৰেল ষ্টেচনৰ ভিতৰলৈ এনেদৰে মাৰণাস্ত্ৰ নিবলৈ সক্ষম হ'ল যাত্ৰীয়ে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু নিৰাপত্তাৰ দিশত এক যে সুৰুঙ ৰৈ গৈছে সেয়া কথা স্পষ্ট হৈ পৰিছে বৰ্তমান আমি দেখুৱাইছো যে কামাখ্যা দিল্লী অভিমুখী 12505 নম্বৰ নৰ্থ ইষ্ট এক্সপ্ৰেছত এই গুলীচালনাৰ ঘটনা নিউ জলপাইগুৰিত এই ঘটনা সংঘটিত হৈছে ইফালে এইবাৰ চুৰিকাৰ্য নামি পৰিছে গুৱাহাটী মহানগৰীৰ সম্ভ্ৰান্ত পৰিয়ালৰ এগৰাকী মহিলা মহানগৰীৰ নাৰ্চাৰীৰ এখন শ্বপিং মলত বজাৰ কৰা চলেৰে লুটিলে কেইবাটাও সামগ্ৰী প্ৰায় শ্বপিং মলটোত বজাৰ কৰে চুৰুণী মহিলাগৰাকী তথাকথিত ভদ্ৰ মহিলাগৰাকীৰ সমগ্ৰ দুষ্কাৰ্য বন্দী হৈ ৰল চি চি টিভিত ইয়াৰ কিছুদিন পূৰ্বেও শ্বপিং মলখনত চুৰি কৰিছিলে এজন যুৱকে দুয়োটা ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে শ্বপিং মলৰ স্বত্বাধিকাৰীয়ে আৰু দেখুৱাইছো এনেদৰে কেনেদৰে আচলতে চুৰি কৰিলে এগৰাকী মহিলাই এই দৃশ্য ইতিমধ্যে চি চি কেমেৰাত বন্দী হৈছে য'ত বহু মূল্যৱান সামগ্ৰী লৈ এগৰাকী মহিলা ইতিমধ্যে এই শ্বপিং মলটোত চুৰি কাৰ্য নামি পৰিছিল সম্ভ্ৰান্ত ঘৰৰ দেখাত লাগে এই মহিলাগৰাকী মহানগৰীৰ নাৰ্চাৰীৰ এখন শ্বপিং মলৰ এই ঘটনা য'ত বজাৰ কৰাৰ চলেৰে কেইবাটাও সামগ্ৰী লুটি লৈ যায় প্ৰায় শ্বপিং মলটোত এইগৰাকী মহিলাক দেখিবলৈ পোৱা যায় কিন্তু বহুকেইটা সামগ্ৰী তেওঁ এনেদৰে বেগৰ ভিতৰত ভৰাই লোৱা পৰিলক্ষিত হৈছে সমগ্ৰ দুষ্কাৰ্য বন্দী হৈ ৰৈছে চি চি টিভিত ইয়াৰ পূৰ্বেও শ্বপিং মলটোত এগৰাকী যুৱকে চুৰি কৰিছিল পূৰ্বতে আৰু এতিয়া এই দুয়োটা চুৰিকাণ্ডক লৈ এজাহাৰ দাখিল কৰিছে শ্বপিং মলৰ স্বত্বাধিকাৰীয়ে এইটো সময়ত আমি চি চি টিভি আমি চেক কৰিলোঁ তো চেক কৰি থকাৰ পিছত আমি গম পালোঁ যে এগৰাকী ভাল সম্বন্ধ কৰা এগৰাকী মহিলা তেওঁ আমাৰ ৰেগুলাৰ শ্বপিং কৰি আমি যে মানে কল্পনাও কৰিব নোৱাৰোঁ তেখেতে যে সেই বস্তু আমাৰ ঘটনা কৰিব পাৰে বুলি তো গম পোৱাৰ পিছত আমি দেখিলোঁ যে পেকেটটো পাইছোঁ আৰু ভিডিঅ' ফুটেজটো আমি পাই পাইলোঁ পোৱাৰ পিছত আৰু আমি কথা নাই আমি দিছোঁ তোমাৰ এখন এজাহাৰ দিছোঁ কেছ কৰা থাকে আমাৰ কিছুমান আপোনাৰ টেগ থাকে যিটো নেকি টেগটো আপোনাৰ প্ৰডাক্টটো যদি আপুনি বাহিৰৰ পৰা আপোনাৰ চেকৰি চেকত আপোনালোকে এটা চাউণ্ড কৰিব থাকে তো তেওঁলোকে কৰিছে কি পেকেটটো খুলি পেকেটৰ পৰা সেই টেগটো উলিয়াই লৈ পেকেটটো বাহিৰ পেলাই থৈ গুচি যায় আৰু প্ৰডাক্টটো উঠাই পকেটৰ ভৰাই গুচি যায় তেনেকৈ ফালে পথ দুৰ্ঘটনাক লৈ ডিব্ৰুগড় অব্যাহত আছে উত্তেজনা ডিকম বাইপাছ অৱৰোধ কৰি ক্ষুব্ধ ৰাইজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ ভয়ংকৰ দুৰ্ঘটনা দুগৰাকী মহিলা পথচাৰী নিহত হোৱাৰ পিছত ক্ষোভত ফাটি পৰিছে স্থানীয় ৰাইজ ডিকম বাইপাছত এখন ছুইফ্ট ডিজায়াৰে মহতিয়াইছিল তিনিগৰাকীকৈ মহিলাক ইয়াৰে দুগৰাকীৰ মৃত্যু হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আন এগৰাকী মহিলা আহত মহিলাগৰাকী সংকটজনক অৱস্থাত ভৰ্তি কৰা হৈছে এ এম চি এইচত পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি ডিব্ৰুগড়ৰ সৃষ্টি হ'ল এই উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ ডিকম বাইপাছ অৱৰোধ কৰি ক্ষুব্ধ ৰাইজে এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে দুৰ্ঘটনাত ইয়াতে নিহত হৈছে দুগৰাকী মহিলা পথচাৰী আৰু দেখিবলৈ পোৱা গৈছে যে এনেদৰে বহু লোকৰ সমাগম ঘটিছে সন্ধিয়াৰ ভাগলৈকে এনেদৰে ৰাস্তাৰ দুয়োকাষে পথ অৱৰোধ কৰি প্ৰতিবাদী কাৰ্যসূচী এনেদৰে পালন কৰিছে বহুতো শ্ৰমিকসকল ওলাই আহিছে যিহেতু মজদুৰ কৰিছিল তেওঁলোকে আৰু তাৰপিছতে দুগৰাকী মহিলাৰ মৃত্যু হৈছে এগৰাকী সংকটজনক অৱস্থাত ইতিমধ্যে এ এম চি এইচত ভৰ্তি কৰা হৈছে আৰু এই সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি সন্ধিয়া পৰ্যন্ত উত্তাল
ভয়াল হৈ পৰে সমগ্র পৰিস্থিতি আৰু সংকটজনক অৱস্থাত আনগৰাকী মহিলাক বৰ্তমান ডিব্ৰুগড় মেডিকেল কলেজত ভৰ্তি কৰা হৈছে শ্রমিক এটা ইতিমধ্যে আমার প্রাণ হেরাবলগিয়া হয়েছে আর এই রাস্তাত কোনো ধরনের ধর ব্যবস্থা যেটা আমার স্পিড ব্রেকারের ব্যবস্থা বা অন্যান্য যে ধরনের ব্যবস্থা সদায় প্রত্যেক দিনে ইয়াত অকল আমার শ্রমিক বলে অন্যান্য দিনতো বেলেগ বেলেগ মানুষের মানে এনেক প্রাণ হেরাবলগিয়া হয়েছে একমাত্র ইয়ার যদি রাস্তার যদি আমার মানে যি ধরনের আমার ব্যবস্থা লোবলে সেই ব্যবস্থা লওয়া নাই পুলিশের মানুষ ইয়াত অল্প আগতে আসলে চকুর আগত তিনটা মানে পুলিশ আমার ড্রাইভার বা আমার গাড়ির মানে মানুষ ইয়ারপা পলাই যাবলে সক্ষম হয়েছে গোটে রাস্তার জন্য যে ব্যবস্থা লওয়া হলে আজি এই ঘটনাটা ঘটিব নাপায় একদম তীব্র গতিবেগর আহি আমার তিনটা শ্রমিক ইতিমধ্যে প্রাণ হেরাবলগিয়া আছে বিশ্ব মহিলা বক্সিংৰ চেম্পিয়ন লাভলীনা বৰগোহাঁইৰ চকুত চকু পানী বায়েকক লৈ অনুৰাগীয়ে সোধা এক প্ৰশ্নত চকু লুটুকিলে লাভলীনা বৰগোহাঁই বৰঝাৰস্থিত চি আই এছ এফৰ ইউনিটত আজি লাভলীনা বৰগোহাঁইক বিশেষভাৱে সম্বৰ্ধনা জনাই চি আই এছ এফ আৰু বিমান বন্দৰ কৰ্তৃপক্ষই এই সম্বৰ্ধনা অনুষ্ঠানতে এক প্ৰশ্নোত্তৰ শিতান অনুষ্ঠিত কৰা হয় আৰু শিতানত বিভিন্নজনে বিভিন্ন প্ৰশ্ন কৰে আৰু লাভলীনাক অনুষ্ঠানত উপস্থিত আছিল চি আই এছ এফৰ কমাণ্ডেণ্ট লালমোহন ঠাকুৰ আৰু মুখ্য বিমান কোঠ বিষয়া উৎপল বৰুৱা মৰাৰ পিছতো মই জিকাৰ পিছতো কেতিয়াবা দুখ লাগে মোৰ এটা চি আই এছ এফৰ লগত বেলেগ কানেকশ্যনে আছে যিহেতু মোৰ বাইদেউ চি আই এছ এফত আছে আৰু তাৰ কাৰণে য'তেই লগ পাওঁ মই চি আই এছ এফৰ দিল্লীত হওক যি এয়াৰপৰ্টতে হওক সকলোৱে নিজৰ ফেমিলিৰ নিচিনাকৈ মোক ব্যৱহাৰ কৰে মোৰ বহুত বেছি ভাল লাগে যে তেওঁলোকে ইমান মৰম মোৰ কাৰণে দেখায় আৰু তেওঁলোকে আজি বহুত এটা ইম'চনেল কুৱেশ্যনো কৰি দিলে মোৰ বায়ে যিহেতু মই ঘৰৰ পৰা দূৰত থাকোঁ আৰু সদায় নিজে নিজকে ষ্ট্ৰং ৰাখোঁ কিন্তু কেতিয়াবা এনেকুৱা ইম'চনেল চিটুৱেশ্যন আহে যে মোৰ ঘৰলৈ মনত পৰে কিন্তু মই কেতিয়াও নকওঁ কিন্তু আজি সকলোৰে আগত ক'ম স্বচ্ছতা অভিযানক অভিনন্দন জনাই বাৰ্তা প্ৰেৰণ কৰিলে উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেলে বিশ্ব স্বাস্থ্য দিৱস কে অৱসৰ পৰ নিউজ 18 নেটৱৰ্ক হাৰপিক এবং ৰিকেট সংস্থা দ্বাৰা আয়োজিত মিশন স্বচ্ছতা আৰু পানী বিষয়ক কাৰ্যক্ৰমে উপস্থিত দেৱী আৰু সজ্জনক আপ সবক নমস্কাৰ কৰতি হওঁ सबसे पहले मैं न्यूज 18 नेटवर्क और हार्पिक संस्था को मिशन स्वच्छता और पानी का तीसरा सीजन लॉन्च करने के लिए हार्दिक बधाई देती हूँ। यह स्वच्छता और स्वच्छ पानी के लिए एक राष्ट्रव्यापी अभियान है। जैसा कि हम सभी जानते हैं कि राष्ट्रपिता महात्मा गांधी के स्वच्छ भारत के सपने को साकार करने के लिए देश के माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी ने 2 अक्टूबर 2014 को स्वच्छ भारत अभियान की शुरुआत की। खुद को स्वच्छ रखने और बीमारियों को दूर रखने के लिए साफ सफाई बेहद जरूरी है। रियल और खबरों से फाइनल रिपोर्टर पर विदाई बार खबर आती है।